ধেমাজি ঐতিহাসিক হাবুঙত পাঁচদিনীয়া কাৰ্যসূচীৰে মেধাম মেভি উদযাপন সদৌ তাই আহোম ছাত্ৰ সন্থাৰ হাবুং বাটঘৰীয়া ঘগুহা নৰৱা থান বেঙেনাঘোৰা গোহাঁই চাপৰি ধেনুখনা চিচি হোক মাছখোৱা আঞ্চলিক সমিতিৰ উদ্যোগত আৰু হাবুং উন্নয়ন পৰিচালনা সমিতিৰ সহযোগত সাতাইছ তাৰিখৰ পৰা একত্ৰিছ জানুৱাৰীৰ তাৰিখলৈ পাঁচদিনীয়া কাৰ্যসূচীৰে মেধাম মে ভি উদযাপন কৰা হয় আহোমসকলৰ উপৰিপুৰুষক মেধাম মেভিতেই মাংগলিক অনুষ্ঠানৰ জৰিয়তে জাতিটোৰ মংগলৰ বাবে পূজা অৰ্চনা কৰা হয় মেধাম মেফিত আহোম জনগোষ্ঠীৰ ঐতিহাসিক পৰিচয় সাজ পোছাক কলা সংস্কৃতি আদি অন্যান্য দিশক বিশ্ব দৰবাৰত প্ৰতিষ্ঠাৰ জৰিয়তে নৱপ্ৰজন্মৰ আৰু অন্য জাতি জনগোষ্ঠীক চিনাকি কৰাই দিয়াৰ উদ্দেশ্যে পাঁচদিনীয়া কাৰ্যসূচীৰে এইবাৰ আয়োজন কৰিছে মেধাম মেফি পাঁচদিনীয়া কাৰ্যসূচীত আহোম বুৰঞ্জী আৰু সংস্কৃতি বিষয়ত জিলাভিত্তিত কুইজ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয় পৰম্পৰাগত খেল পৰম্পৰাগত সাজ পোছাক প্ৰতিযোগিতা চিত্ৰাংকন প্ৰতিযোগিতা লগতে মেডামৰ মেৰামফিটো অকল পূজা নহয় লগতে আমাৰ স্বৰ্গে চাউলং চুকাফাক স্মৰণ কৰাৰ লগতে আমি ইয়াৰ লগত সংগতি ৰাখি বিপনী বিপণী ৰাখিছিলো আমি পৰম্পৰাগত সাজ পাৰো মানুহে যাতে আমাৰ ইয়ালৈ আহিলে পায় আৰু তাতে এখন আমি গ্ৰন্থ আমি সমিতিৰ ফালৰ পৰা গ্ৰন্থগাৰো আমি উপলব্ধ কৰি দিছো যে মানুহে আমাৰ আহোমৰ বুৰঞ্জীৰ ওপৰত কিছু কিতাপ তেওঁলোকে যাতে পায় আৰু তাৰ লগে লগে আমি সাতাইছ তাৰিখত আমি সৃষ্টিশীল তাই নৃত্য দিছোঁ তাত আমি সঁহাৰি পাইছোঁ কালি আমি প্ৰতিভা সন্ প্ৰতিভা সন্ধান বিচাৰি পেলাই এটা প্ৰতিযোগিতা আৰম্ভ কৰিছোঁ তাতো আমি তাইৰ নৃত্য তাইৰ গীত এইবিলাক আমি পাইছোঁ আৰু য যুৱ প্ৰজন্মক আমি এটা কথা জনাব বিচাৰিছোঁ যে মেডাম ভিখন অকল খোৱা বোৱাই নহয় ধৰ্ম পৰম্পৰাই নহয় সাহিত্য সংস্কৃতি সাজ পাৰ সকলো দিশত আমি আগুৱাই লৈ যাবলৈ চেষ্টা কৰিছোঁ সেইবাবে ৰাইহোম ছাত্ৰ সন্থা ধেমাজি জিলা সমিতিৰ অন্তৰ্গত নখন যি পশ্চিম ধেমাজি আঞ্চলিক সমিতি আছে এই আঞ্চলিক সমিতিয়ে হাবুং উন্নয়ন পৰিচালনা সমিতিৰ লগত সহযোগিতা ৰাখি এই বিস্তৃত কাৰ্যসূচী কুইজ প্ৰতিযোগিতা আমি ৰাখিছোঁ গৰ্ণ্ড জীৱনক কুইজ প্ৰতিযোগিতা ৰাখি গ'লো আমি সাতাইছ তাৰিখৰ দিনা আমি বহুত সঁহাৰি পাইছোঁ তাত আমাৰ একত্ৰিছটা টিম আমি কলেজে ৰিপ্ৰেজেণ্টেটিভ কৰিছে তাৰে ধেমাজি কলেজে দুটা প্ৰাইজ পাইছে ফাৰ্ষ্ট আৰু ছেকেণ্ড ধেমাজি হেৰিয়ৰ শংকৰদেৱ শিশুনিকেইদৰে পাইছে থাৰ্টটো পাইছে ইভাগে চিলাপথাৰ যিটো ছায়েঞ্চ কলেজ তেওঁলোকে পুৰস্কাৰ পাবলৈ সক্ষম হৈছে গতিকে আমি দেখিছো যে যুৱ প্ৰজন্মসকলে মেডাম এটা বেলেগ দিশলৈ লৈ যাব যে ধৰ্ম পৰম্পৰা লগতে সাহিত্য সংস্কৃতিও আগুৱাই লৈ যাব তাৰ বাবে আমি ভগৱানৰ ওচৰতো প্ৰাৰ্থনা জনাইছোঁ যে সকলোবোৰ ন্যায় শৃংখলাবাদ আগৰ আগতৰ দিনতো হৈ যায় তাৰ বাবে টাইম যাত্ৰা পালনৰ পৰা আমি সকলো ৰাইজলৈ আপোনাৰ প্ৰেৰণ কৰিছোঁ